ৱেলকাম টু মাই ইউটিউব চেনেল। আশা কৰোঁ সকলোৱে ভালেই আছে, আমাৰো ভালে। আজি মই দিনত ভিডিঅ' বনাব নোৱাৰিলোঁ, গতিকে ৰাতি একেবাৰে ৰাতিয়ে বনালোঁ ভিডিঅ'টো আৰম্ভ কৰিলোঁ। কাৰণ আজি মঙ্গলবাৰ, মই নিৰামিষ খাওঁ, গতিকে মঙ্গলবাৰে মোৰ আজিনো কি কি বনালোঁ নিজৰ মতে সেইখিনি আপোনালোকক দেখাব লৈছোঁ। গতিকে ভিডিঅ'টো চাই আহকচোন কেনেকুৱা লাগে। হাই ফ্ৰেণ্ডছ, মই আজি বনাম মাটিমাহৰ দাইল। লগতে মাটিমাহৰ দাইলত মই দিম অমিতা, কচু আৰু আলু দি কিনে মাটিমাহৰ দাইল বনাম। নিৰামিষত বনাম কোনো আপোনাৰ পিঁয়াজ নহৰু নিদিওঁ, মই অকল দিম আদা, তেজপাত আৰু তেলত অকণমান জিৰা দি কিনে বনাম। কাৰণ আজি মোৰ মঙ্গলবাৰ, নিৰামিষ খাওঁ, গতিকে পিঁয়াজ নহৰু নাখাওঁ, গতিকে মই নিৰামিষত বনাম। গতিকে চাই থাকিবচোন আপোনালোকে। এই দাইলত মই নিমখ দি লৈছোঁ, অকণমান দি লৈছোঁ, পিছত লাগিলে আকৌ দিম। অকণমান চেনিও দি লৈছোঁ অকণমান, তেতিয়া দালিৰ টেষ্টটো অলপমান ভাল লাগে। এয়া মই গেছটো অন কৰি ল'লোঁ, তাতে দাইলটো বহাই দিলোঁ। এয়া কুকাৰত দাইলখিনি বইল হৈ গ'ল, এতিয়া মই কেৰাহীখন ইয়াতে বহাই দিছোঁ। কেৰাহীটো গৰম হৈ গ'ল, এতিয়া মই ইয়াতে তেল দিম। এয়া তেল গৰম হৈ গ'ল, প্ৰথমতে দিম দুখিলা তেজপাত আৰু অকণমান ফুৰণ, পাঁচফোৰণ দিছোঁ আৰু দুটা শুকান জলকীয়া, এইখিনি অকণমান আৰি দিলোঁ। এয়া হৈ গ'ল, ইয়াতে দিম মই অকণমান আদা, আদাখিনি মই থেতেলাই লৈছোঁ আৰি দিম। ইয়াতে হালধি দি দিলোঁ। এতিয়া এইখিনি আৰু দেখাবলগীয়া বস্তু নহয়, কাৰণ মই যেনেকৈ বনাইছোঁ তেনেকৈ ভিডিঅ'টো কৰিছোঁ মোৰ নিজৰ মতে। এতিয়া মই এতিয়া দালিখিনি ঢালি দিলোঁ, দেখিবলৈ চাওকচোন কিমান ধুনীয়া হৈছে। ইয়াতে অকণমান পানীও এড কৰিব পাৰে, নহ'লে বা পানী এড নকৰাকৈ মাহৰ দালি একচুৱেলি গোটাকৈ খাই ভাল লাগে। এয়া ঘৰৰে অকণমান মান ধনিয়া আছিল, নায়েই পাত এটামান পাইছোঁ, এইখিনিয়ে মই দি দিছোঁ আৰু দালিখনত গোন্ধৰ কাৰণে। মোটামুটি আমাৰ এয়া হৈয়ে গ'ল মাহৰ দালি। এয়া দেখিবলৈ চাওকচোন কিমান ধুনীয়া হৈছে, হৈ গৈছে এইখিনি। এই ফ্ৰেণ্ডছ, মই এয়া বেঙেনা বেচনেৰে ফ্ৰাই কৰিম, গতিকে নিমখ দি কিনে এয়া বেঙেনাখিনি মই তিয়াই ৰাখিছোঁ। এতিয়া এয়া বেঙেনাখিনি মই পানীৰ পৰা এনেকৈ উঠাই ল'ম। ইয়াতে মই বেচন দিছোঁ আৰু অলপ কৰ্ণফ্লৰ দি দিছোঁ। ইয়াতে মই কালজিৰা ৰেড চিলি আৰু হালধি নিমখ এড কৰিম। এতিয়া মই ইয়াতে পানী দি এইখিনি মিলাই লৈ, চবে জানে মোৰ নিজে বনোৱা ৰেচিপিৰ কাৰণে, ৰেচিপি নহয় একচুৱেলি, আজি ৰাতি বনাই খাম বুলিয়ে ভিডিঅ'টো কৰিলোঁ। বেঙেনা বহাই দিলোঁ, এতিয়া বেঙেনাখিনি হৈ যাব, হৈ গ'লে আমাৰ ৰাতিৰ সাজৰে দি। এয়া আমাৰ ভাত দালি আৰু বেঙেনা চব ৰেডি হৈ গ'ল। আমি এতিয়া ভাত বাঢ়ি ল'লোঁ, ভাত খাওঁ, গতিকে চাই থাকোঁ। হাই ফ্ৰেণ্ডছ, আমাৰ এতিয়া ভাত পানী খোৱা হৈ গ'ল। এই ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। অকণমান এনে সৰু কৰি দিয়া ভিডিঅ' এনে বনাইছোঁ আৰু নিজৰ মনৰ হেৰিখিনি আপোনালোকৰ আগত দেখাইছোঁ। গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। ঠিক আছে, গুড নাইট, শুভৰাত্ৰি।